টিকলাই তিলৌ আৰু ফটা এই তিনি বন্ধুৰ কথা আপোনালোকে জানেই ভালকৈ সিহঁত কেইটা যে কেনেকুৱা লেভেলৰ মাল এই তিনি বন্ধুৱে আজি বনভোজ খাবলৈ ওলাইছে আহকচোন চাওঁ আজি এই তিনি বন্ধুৰ কিনো লতি ঘটি হয় ঐ ফটা ঐ তিলৌ তহঁতে এটা কথা ভালকৈ লক্ষ্য কৰিছ নাই কি কথানো টিকলাই এই কেইদিন যে আমাক গাঁৱত কোনেও পাত্তা নিদিয়া হৈছে টেঙেনা গেঠেলা লঠহুতে পাঁচশ পাঁচশ পইচা তুলি পুৰা ডিজে চিজে লৈ বনভোজ খাবলৈ ওলাইছে তাৰমানে আমাৰ হাতত পইচা নাইতো সেইকাৰণে মানে এইকেইদিন আমাক পাত্তা দিয়া নাই মানে সিহঁতে আমাক কি বুলি ভাবিছে হা কি বুলি ভাবিছে কি সিহঁতে পাঁচশ টকাকৈ তুলিছেতো আমি এশ টকাকৈ তুলিম আৰু এভেল উভুল বনভোজ খাম বল আৰে তো ফিৰ দেৰ কি বাত কি ভাই অ' বেহেনো চল চল আজিয়ে যাম আমি ৰ ৰ ইমান খৰধৰ নহয় প্ৰথমতে যা যোগাৰখিনি কৰি ল'ব ৰে আমাৰ তিনিটাই যদি এশ এশকৈ তোলো তিনিশ টকা হ'ব সেই তিনিশ টকাৰে কি কি বজাৰ কৰিবি ৰ ৰ মই কৈছো শুন খৰচ কিন্তু বেছি নাই তিনিশ টকাৰে যথেষ্ট হৈ যাব থাকি যাবগে ব্ৰইলাৰ ল'ম এক কিলো আঢ়ৈশ টকা বাকী থাকিব পঞ্চাছ টকা সেই পঞ্চাছ টকাৰে যি যি লাগে পিঁয়াজ চিয়াজ এইবিলাক ডিচ চিচ গিলাচ চিলাচ এইবিলাক যি যি লাগে সকলো লৈ ল'ম অঁ অঁ আৰু চাউলখিনি আমি নিজৰ কাৰণে নিজে ঘৰৰ পৰাই ল'ম ঠিক আছেতো ফটাই তহঁতৰ ঘৰৰ পৰা কেৰাহী এটা আৰু বাল্টিং এটা ল'বি আৰু তিলৌ তই তহঁতৰ ঘৰৰ পৰা ভাত সিজোৱা চৰু এটা ল'বি নিমখ আৰু হালধিটো ঘৰতে আছে আমাৰ সেইকেইটা আমি ঘৰৰ পৰাই ল'ম আৰু বাকী যি পিঁয়াজ চিয়াজ মা মছলা সেইবোৰ লাগে আমি বজাৰ কৰিম অঁ অঁ টিকলাই ঠিক আছে ঠিক আছে অঁ সেইটো কথা চিন্তা নাকৰ নহয় ক'ত খাম ক'ত খাম ক'ত খাম নদী কাষতহে বনভোজ খায় বল তেনেহ'লে এতিয়া বজাৰ কৰি আহোগে আৰু আমি টেঙেনা গেঠেলা লঠৌহঁতক চকু জ্বলাই জ্বলাই খাম তহঁতৰ নিচিনা ডি জে নহ'লেও নাই ভাই মুখ কেইখনেই কাফি সিহঁতে ভাবিছে অকল সিহঁতেহে বনভোজ খাব চল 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 অৱশেষত টিকলাই তিলৌ আৰু ফটা তিনি বন্ধুৱে সকলোখিনি যা যোগাৰ কৰি বনভোজ খাবলৈ বুলি নদী ফালে ৰাওনা আৰে মই কৈছিলো নাই তিনিশ টকাৰে থাকি যাবগে বুলি এতিয়াও আমাৰ হাতত টেন ৰুপিজ বাকী আছে ভাই অঁ অঁ ইয়াতে ঠিক হ'ব ইয়াতে ঠিক হ'ব পানীৰ কাৰণে একো টেনচন নাই নদীখন ওচৰতে আছে অঁ অঁ মজা মজা হেৰি কৰ আমিতো খৰি অনাই নাই তহঁতে খৰি বিচাৰি যা মই খানাটো বনাবৰ কাৰণে জেগাডোখৰ ঠিক ঠাক কৰোঁ অঁ অঁ ঠিকে ঠিকে ঐ ফটা তই কি মাত্ৰ এইকেইডোখৰহে খৰি বিচাৰি পালি নেকি অঁ অঁ সি অকল পাল মাৰিব বিচাৰে খাবলৈ হ'লে তাকে সৰহকৈ লাগে হ'ব হে হ'ব এইখিনিয়ে হ'ব যদি কেনেবাকে লাগে মই যোগাৰ দিম সকলো হ'লতো মই মানে চাকি কিছু সময়ৰ পাছত টিকলাই তিলৌ আৰু ফটাৰ বনভোজৰ খানা খাবলৈ সকলোখিনি ৰেডি হৈ গ'ল হৈ গৈছে দেই হৈ গৈছে হৈ গৈছে হৈ গৈছে চব্জিটো আৰু অলপ সিজিলেই হৈ যাব ঐ টিকলাই ফটা দে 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 কাঁহি উলিয়া কাঁহি উলিয়া কাঁহি উলিয়া চব্জি হয় মানে ভাতকেইটা বাঢ়িয়ে থাকোঁ অঁ অঁ ৰ ৰ আৰে তহঁতে কি চাই আছ চব্জি নমামে এতিয়া গিলাচ চিলাচবিলাক মোনাৰ পৰা উলিয়া পানী চানী ভৰা অঁ অঁ ভৰাইছোঁ ভৰাইছোঁ ঐ মোনাত দেখোন গিলাচেই নাই কি গিলাচ নাই এই তেনেহ'লে পানী ক'ত খাবি সেইয়া মোৰ লাগিছিলে কিবা নহয় কিবা এটা পাহৰিছোঁ পাহৰিছোঁ এই গিলাচকেইটা সেই দোকানত দেখোন গিলাচ আৰু কাঁহী একেলগতে লৈছিলোঁ সেই মোনাত নোসোমালে কেনেকে গিলাচটো আনিব লাগিব নহয় এতিয়া পানী খাবলৈ দেখোন একো যতনেই নাই বাল্টিংটোহে আছে মাত্ৰ আৰু সেই বাল্টিংটোতো খাব নোৱাৰি গিলাচ আনিব লাগিব বুজিছ গিলাচ লাগিব গিলাচ আনিবলৈ যাব কোনে কেলে ফটাই যাব আকৌ ফটাই
জি লাগে সকলো যোগাৰ দিম কৈছিলি নহয়। যা পইচা 10 টকা লৈ যা আৰু এই ওচৰতে থকা মহিৰাম দোকানৰ পৰা গিলাচ 3টা লৈ আগে সোনকালে। গিলাচ আনিবলৈ দোকানলৈ যাব মন যোৱা নাই নহয়। কাম এটা কৰ, এনেকে খাই দিও হাতখন ধুই, পানীটো ঘৰত খাই দিমগে। পাগল হৈছে নেকি বে, পানী নোহোৱাকৈ কোনোবা ভাত খাব পাৰে নেকি? যা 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 গিলাচ লৈ আগে, সকলো কামতে অকল পাল মাৰিব বিচাৰিবি। যা তই কথা দিছিলি যি প্ৰয়োজন হয় সকলো আনিম বুলি, যা সোনকালে। হে ভগৱান, তোৰ নিচিনা এটাক যে আমি কেলে লগত লৈ ললো। আরে যা ভাই নেখাং, তই ঘুরি অহালৈকে চৌটো এনেকেই উঠি থাকিব। যা সোনকালে 10 টকা লৈ যা, সোনকালে আগৈ নহলে গধূলি হব। ফটা তোৰ হপত নেখাং আমি। এই পইচা 10 টকাটো ল আৰু সোনকালে আগৈ। দেখিছই নহয় বেলি ভটিয়ালেই, যা সোনকালে। দে কিন্তু তহঁতে নেখাবি কিন্তু, মই কৈ দিছো এতিয়া, নহলে তহঁতৰ পাপ লাগিব। হাই, আকৌ একেটা কথাকে ধৰি আছে। নেখাং কৈছো নহয় নেখাং, এইয়া কাণত থৈছো, যা সোনকালে যা। অৱশেষত টিকলাই আৰু টিলুৱে বহু উকা উকাপতি কৰাৰ পাছত ফটাই গিলাচ আনিবলৈ মান্তি হ'ল। কিন্তু আহি থাকোঁতে ফটাই এটা কথা ভাবিলে। ইহঁত কিটা টিকলা আৰু টিলু খাবই এইকেইটাই, 100% এইকেইটাই মই নথকা অৱস্থাত খাবই খাব। নাই, মই এক কাম কৰোঁ, মই নথকা অৱস্থাত ইহঁতে খায় নে নেখায় মই ইয়াৰ পৰা গছৰ ওপৰত উঠি চাই থাকোঁ মনে মনে। ৰ, এনেকৈ কিছু সময় পাৰ হৈ গ'ল। ঐ টিকলাই, 5 মিনিটৰহে ৰাস্তা আছিলে, ই দেখোন 30 মিনিটমান লগাইছে। কি হৈছে বা? এই ফটাটো কৈছো নহয়, কি কথাবোৰ যে ভাবি থাকে মনত। তেনেকৈ আৰু কিছু সময় পাৰ হৈ গ'ল। আহা, 2 ঘণ্টা হ'ল, ফটাই দেখোন এতিয়ালৈকে আহিয়ে নাই পোৱাহি। এইফালে জুই নুমাই হেম হেমীয়া হ'ল। টিকলাই, বেলিয়ে পৰিব হ'লগে দেখোন, এতিয়ালৈকে আহি নাই পোৱাহি। ই কিবা বেয়া পালে হবাই আমাক। হৈ দিলো, এই ফটাই আকৌ নাহিব নিচিনা পাইছো মই, ই আমাক বেয়া পাই কেনে পকাই ঘৰলে গ'লগে। হয় টিকলাই, তই ঠিকেই কৈছ, এনেকে ৰখি থাকিলেওতো নহ'ব। হেৰি কৰ, আমি খাই দিওঁ পানীটো, টিংটোতে কিবা এটা ব্যৱস্থা কৰি দুটা খাম আৰু। হ'ব দে। আৰু ইফালে টিকলাই আৰু টিলুৱে ঠিক খাবলৈ আৰম্ভ কৰোঁতে ফটাই মাত লগালে। তহঁতে মানে এনেকুৱা, মই গম পাইছিলোৱে, মই যে তহঁতে মই নথকা অৱস্থাত খাবি বুলি মই গম পাইছিলোৱে, সেইকাৰণে মই গছৰ ওপৰত উঠি চাই আছিলো তহঁতক। তহঁতে এনেকুৱা, মই আজি গম পাইছো তহঁতক যে এনেকুৱা বুলি। তহঁতে চালা মই নথকা অৱস্থাত নেখাং নেখাং কৈ কেনে খাবলৈ আহিছো, হে? মই সেইকাৰণে মই চাই আছিলো তহঁতক গছৰ ওপৰত উঠি, তহঁতে খাং নে নেখাং চাই আছিলো মই। খাইছ তহঁতে, মোক নেখাং কৈ কেনে খাইছ। আমি যে ইমান সময় ৰখি থাকিলো তই আহিবি আহিবি বুলি, হে, গছৰ ওপৰত উঠি যে তই চাই আছিলি আমাক ইমান দেৰি, সেইটো সময়ত আমি খাইছিলো জানো, হে, খাইছিলো নে? এতিয়া যে আমি খাবলৈ লওঁতে তই পটককে নামি মাত লগালি। মহিয়ামৰ দোকানলৈ অহা যোৱা কৰোঁতে কিমান সময় লাগে? 5 মিনিট, বেছিছে বেছি 10 মিনিট, হে? এই 2 ঘণ্টা সময়ত তই কেইবাৰ অহা যোৱা কৰিব পাৰিলি হলে, হে? আমি ভাবিছো তই আমাক বেয়া পাই কেনে গলিগে বুলি, সেইকাৰণে ইমান দেৰি হৈছে বুলি, সেইকাৰণেহে আমি খাব লৈছিলো। নাই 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 ভাই, তহঁতে এতিয়া কথা পতিয়া একো লাভ নাই, মই যি ভাবিছিলো সেয়াই হৈছে, যে মই নাথাকিলে তহঁতে খাবি বুলি মই ভাবিয়ে আছিলো মনে মনে, আৰু দেখিছো সেয়াই হৈছে, নহয় নেখাওঁ আমি নেখাওঁ আমি নেখাওঁ আমি নেখাওঁ আমি নেখাওঁ।